আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। কি হৈছে আপোনাৰ? নাকান্দিবচোন, নাকান্দিব, নহলে আপোনাৰ শৰীৰটো আকৌ দুৰ্বল হৈ পৰিব। নাকান্দি মই কি কৰিম কওক, ভগৱানে ইমান দুখী কৰি মোৰ জীৱনটো দিছে। কওক কি হ'ল? পাপা, এটা বেয়া খবৰ আছে। কি বেয়া খবৰ? মোক লগৰজনে ফোন কৰিছিল, ৰেখা উভতি অহাটো সঁচা। তোর লগের জন্য যদি দেখিছিল তাহলে কি ঘোড়ার ঘা কাটি আছে? লগে লগে গুলি আনি দিলে কি? কিন্তু পাপা, যা, সেবুর কথা ইয়াত নহয়। তোর লগের কিটাক মাত সাদর উপর কথা হম। যা, মই এতিয়া অলপ হট হওয়ার চেষ্টা করছো। জীবনত অন্তত আন কারবার কথাও ভাবিবলে নিজকে প্রস্তুত করছো। নিজকে এতিয়াহে প্রকৃত মানুষ যেন লগা হয়েছে। মুড়ি যাত্রাত মুখ বাধা নিদিবা বাবা। নাই নাই খুড়া, এতিয়া তুমি মোক দুর্বল করবলে চেষ্টা নকৰিবা। এতিয়াই মোৰ জিৰণি লব হোৱা নাই, মই যুদ্ধ আৰম্ভ কৰিছোহে মাত্ৰ। বহুত কাম কৰিবলে আছে, কিন্তু প্লিজ খুড়া, এতিয়া তুমিয়ে মোৰ একমাত্ৰ সাৰথি, তুমিয়ে মোক উৎসাহ দিব লাগিব। মই জানো তই পাৰিবি, এটা কথা মনত ৰাখিবি, সত্যৰ সদায় জয়। কিন্তু দেউতা, কেতিয়াও কোনো অসত্য অন্যায় নকৰা মানুহজন সেই ৰহুৰ মুখাৰ মাজত কেনেকৈ হাৰি যাব লগা হ'ল দেখিছা? নাই নাই দাদা, হাৰি যোৱা নাই। সি মৃত্যুৰে সত্যক জয় কৰিলে, অমৰ সি। ৰেখা, তই চিন্তা কৰিব নালাগে, তোৰ এই সত্যৰ যুদ্ধখনত তই অকলশৰীয়া নহয়, মই আছো। দাদাৰ আশীৰ্বাদ আছে তোৰ লগত, তই আগবাঢ় আগবাঢ়। তই মই কাকো শান্তিত থাকিব নিদো, চবকে শেষ কৰি পেলাম। দেউতাৰ সপোনৰ ঘৰখন থান বান কৰি পেলোৱা চবকে চবকে শেষ কৰি দিম। এতিয়া মোৰ প্ৰথম কাম হ'ব মাক উদ্ধাৰ কৰা। এৰাও, কমখন শাস্তি খাই আছেনে মানুহজনীয়ে? ঐ ৰেখা, নহ'লে এটা কাম কৰোঁ, কালিলৈকে গৈ মই নবৌ। নালাগে, তুমি সেই অসুৰ মুখাৰ মাজৰ পৰা মাক উদ্ধাৰ কৰি আনিব নোৱাৰিবা। তেনেহ'লে কৰিবি কি? মই যাম। কি? তই আৰু সেইখন ঘৰলৈ? অঁ, মই যাবই লাগিব। এতিয়া শত্ৰুৰ সন্মুখত থিয় হ'ব পৰা সাহসখিনি মোৰ আছে, একো কৰিব নোৱাৰে সিহঁতে। তুমি ক'ত গৈছিলা? টোপনিয়া অহা নাছিল, লনত গৈ বহি আছিলোঁ। কিন্তু তুমি এনেকৈ শোৱাৰ পৰা উঠি? নাই, একো নাই, মোৰ টোপনিটো ভাঙি গ'ল। চোৱা প্ৰীতি, তোমাক মই আগতেও বহুতবাৰ কৈছোঁ, এতিয়াও কওঁ, তুমি মনত অনবৰতে এটা সন্দেহৰ ভাৱ লৈ ফুৰা, যিটোৱে তোমাক অকণো শান্তিত থাকিবলৈ নিদিয়ে। তুমি কি ভাবা, মই তোমাক ভাল নাপাওঁ? সেইবোৰ মই সকলো বুজি পাওঁ, মাত্ৰ তুমিহে বুজি নাপায় মোৰ লগতে অনবৰতে তৰ্ক কৰি থাকিব বিচৰা। তোমাৰ সৈতে তৰ্ক কৰি মই কি শান্তি পাওঁ? নোপোৱা, তৰ্ক বা কাজিয়া কৰি থাকি ময়ো ভাল নাপাওঁ। মাত্ৰ মানৱীয়তাৰ খাতিৰত তুমি ভাল নাপালেও মই কিছুমান কাম কৰিবলৈ বাধ্য হওঁ। আজিয়ে চোৱা, তোমাক ভাল লগাবৰ কাৰণে মই তাইৰ খবৰ নোলোৱাকৈও থাকিব পাৰোঁ, কিন্তু আকাশ, যি তোমালোকৰ কোনোৱেই নহয়, সি তাইৰ কাৰণে কিমান কষ্ট কৰিছে, তাক যদি মই সহযোগ নকৰোঁ কথাটো ভাল হ'ব জানো? মানুহেতো তোমালোক মানে তোমাৰ আৰু দীপনৰ ওপৰতে সন্দেহৰ আঙুলিটো হ'ব। মই তাইৰ একো অপকাৰ কৰা নাই, কিন্তু তুমি তাইৰ খবৰটো শুনিও লগ কৰিবলৈ মন কৰা নাই।
তোমাৰ দাদাও অহা নাই। গতিকে পুলিচেতো ভাবিবই তোমালোকে চাগে তাই ঘূৰি অহাটো বিচৰা নাছিলা। আকাশে তাইক সঁচাকৈ ভাল পায় নেকি? ভাল পায়, তাইৰ প্ৰতি আকাশৰ গভীৰ ভালপোৱা আছে। এতিয়া তাইক পালে যেতিয়া সিহঁতৰ বিয়াখনো নিশ্চয় হ'ব। হ'ব পাৰে, এতিয়া সেইবোৰ কথা বাদ দিয়া, শুই থাকা। নহয় অ', মোৰ গাটো বৰ ঠিক লাগি থকা নাই। সেইকাৰণেতো মই তোমাক ডাক্তৰক দেখুৱাবলৈ কৈছিলোঁ। আৰু যদি তুমি অনবৰতে একেটা কথা ভাবি থাকা, তোমাক অতি সোনকালে চাইকিয়াট্ৰিষ্টৰ পৰামৰ্শৰ প্ৰয়োজন হ'ব। কি? মই জানো তুমি আচলতে কিবা এটা কথাত ভয় কৰি আছা। যদি সঁচাকেই তেনেকুৱা কথা আছে মোক খুলি কোৱা। তুমি মোৰ পত্নী, তোমাৰ বেয়া হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। তুমি মোক ভাল নোপোৱা, অনবৰতে খং কৰি থাকা। সঁচা কথা, খং কৰি থাকোঁ। কিন্তু তুমি সৰু সুৰা কথাবোৰত লাগি থাকি সাধাৰণ কথা এটা অন্য ৰূপ দি ভাবি থাকা। সেইকাৰণে মই তোমাৰ লগত খং কৰোঁ, কাজিয়া কৰোঁ, তৰ্ক কৰোঁ। কোৱা, তাইক কোনে কিডনেপ কৰিছিল আৰু সেই কথাটো তুমি জানা? নাজানো, মই একো নাজানো। হেল্ল', কি হ'ল? তুমি মোৰ কথাৰ কোনো গুৰুত্ব নিদিলা যে? নহয় মানে, তুমি মোৰ কথাটো ভালকৈ বুজি পোৱা নাই। ৰেখাক মোৰ কথাবোৰ তুমি ক'লা নে নাই? ক'লো, মানে মই সকলো কথা ভালকৈ পাতিব পৰা নাই। তুমি কথাবোৰ গুৰুত্ব দিয়া নাই। এজনী ছোৱালীৰ জীৱন মৰণৰ কথা আছে, কিন্তু তুমি কোনো গুৰুত্ব দিয়া নাই। মই মোৰ কথা ভবা নাই, মই তাইৰ কথা ভাবিছো, ৰেখাৰ কথা। আৰে, তুমি কথাটো বুজিবলৈ চেষ্টা কৰা। কি বুজিব লাগে, কিমান বুজিব লাগে? চোৱা, মই এতিয়ালৈকে একো লাফৰা কৰা নাই। ধৈৰ্যৰ পাত খুলি গ'লে কথা বেয়া হ'ব। কিন্তু কওক দণ্ডিছ, হ? তুমি তেওঁৰ কাৰণে যিমান চিন্তা কৰা, মই কি তেওঁৰ কাৰণে কম কৰি বুলি ভাবিছা নেকি? তুমি মোৰ কথাবোৰ বুজা নাই, তুমি মোৰ সমস্যাবোৰ বুজা নাই। এক মিনিট, তুমি মোৰ কথা শুনা, শুনিবই লাগিব। কি হলো? এক মিনিট। নাই মা, ই পাপুৱে কিবা এটা কৈছিল, তুমি শুই থাকা। মই তোমাৰ লগত এক মিনিটৰ পাছত ফোনত কথা পাতি আছো। ৰেখাৰ ভাল হোৱাটো বিচৰা? বিচাৰোঁ, কিন্তু মই নাভাবোঁ যে তোমাতকৈ মই তেওঁৰ কথা কমকৈ ভাবোঁ। তেওঁৰ জীৱনটো ধ্বংস হৈ নাযাওক তাৰ বাবে ময়ো যিমান পাৰি চেষ্টা কৰি আছো। তুমি কি ক'ব খুজিছা? তুমি মোক ভয় দেখুৱাই যিটো কথা প্ৰতিপন্ন কৰিব বিচাৰিছা যে তুমি ৰেখাক ভাল পোৱা, তুমি ৰেখাৰ সকলোতকৈ বেছি কেয়াৰ লোৱা। ময়ো সেই একেটা কথাকে ক'ব বিচাৰিছোঁ, ময়ো ৰেখাৰ কেয়াৰ লওঁ আৰু ময়ো তেওঁক ভাল পাওঁ। গা বেয়া নে মন বেয়া? মা প্লিজ, মনৰ মাজত অনবৰতে জাবৰ এসোপা লৈ ফুৰিব, সেইকাৰণে কৈছোঁ। কালি ৰাতিৰ পৰা তাই ভমিটিং টেণ্ডেঞ্চি আহি আছে, পেটৰো বিষ, কালি ৰাতি ভালকৈ শুৱাই নহ'ল। হয় নেকি? তহঁতে মোক কথাটো কোৱা নাই যে, তাৰ মানে? এতিয়া ক'লো নহয়, মই উপজাচি সোধাৰ কাৰণেহে কৈছোঁ। মা প্লিজ, ৰাতিপুৱাই পুৱাই এইবোৰ, ৰাতিপুৱাই পুৱাই বেয়াকৈ কথা পাতিবলৈ কাৰ মন যায়? কি কৰিবি, মোৰেই দুৰ্ভাগ্য।
তুমি মোক ভয় দেখুৱাই যিটো কথা প্ৰতিপন্ন কৰিব বিচাৰিছা যে তুমি ৰেখাক ভাল পোৱা, তুমি ৰেখাৰ সকলোতকৈ বেছি কেয়াৰ লোৱা। ময়ো সেই একেটা কথাকে ক'ব বিচাৰিছো, ময়ো ৰেখাৰ কেয়াৰ লওঁ আৰু ময়ো তেওঁক ভাল পাওঁ। ৰেখা মোৰ, কেৱল মোৰ, ৰেখাক মোৰ ওচৰৰ পৰা কোনেও আঁতৰ কৰাব নোৱাৰে। যি আঁতৰাই নিবলৈ চেষ্টা কৰে তাক মই কুলিয়াই কুলিয়াই বন্ধ কৰা, ষ্টপ ইট, আইছে আৰু শুনা, আই ডোণ্ট কেয়াৰ, তোমাৰ সেই গুলিলৈ মই ভয় নকৰোঁ। কেৱল বন্দুকৰ গুলিৰে ভয় দেখুৱালে সকলোবোৰ কাম হৈ যায় বুলি তুমি কিয় ভাবা? তুমি মোক এটা কথা কোৱা, ৰেখাৰ সৈতে তোমাৰ সম্পৰ্ক কি? আমি ভাল বন্ধু, এই কথাটো মই তোমাক আগতেও কৈছোঁ। ৰেখা বৰ্তমান ক'ত আছে? তাৰ আগতে তুমি মোৰ প্ৰশ্নৰ উত্তৰ দিয়া, ৰেখাই তোমাক ভাল পায়নে? এই কথা তুমি মোক সুধিছা কিয়? তুমি কি ক'ব বিচাৰিছা? তেওঁ যদি সঁচাকৈ তোমাক ভাল পায় তেন্তে তোমাৰ ওচৰৰ পৰা তেওঁ পলাই আহিল কিয়? তই মোক এটা কথা ক, তই কি ৰেখাৰ প্ৰেমিক? তাই মোৰ, ৰেখা মোৰ, মই তাইৰ কাৰণে গোটেই লাইফ সলাই দিছো। এতিয়া যদি তাইক কোনোবাই মোৰ পৰা কাঢ়িবলৈ চেষ্টা কৰে মই তাকো শুদাই নেৰিম। জোৰ কৰি মানুহে কাকো ভাল পাব নোৱাৰে। কি হৈছে, কোনে ফোন কৰিছিল আৰু ইমান ৰাতি তুমি চিঞৰি চিঞৰি কাৰ সৈতে কাজিয়া কৰি আছিলা? তোমাৰ মৰমৰ প্ৰেমিকৰ সৈতে। বুজিছো, জেমছ, সি মোক বিচাৰিয়ে ফোন কৰিছিল। সি মই তোমাৰ এড্ৰেছটো নিদিলে মোক গুলিয়াব বুলি কৈছে আৰু মই বুজি পোৱা নাই এয়া কেনেকুৱা প্ৰেম। ৰেখাৰ জীৱনটো ইমান পূৰ্ণ নহয়, গতিকে ৰেখাৰ প্ৰেমো ইমান সহজ বা পূৰ্ণ হ'ব নোৱাৰে। ৰাতি বহুত হ'ল, সি তোমাক ফোন কৰিলে তুমি একো নাজানো বুলি ক'বা। তুমি অলপ আৰাম কৰা, মই ডক্টৰ ভট্টাচাৰ্যক খবৰ দিওঁ। প্ৰকাশ, চাওঁ ব, ৰাতিপুৱাই লৰালৰিকে ক'লৈ যাওঁ? ডক্টৰ ভট্টাচাৰ্যৰ ওচৰলৈ যাওঁ। ডক্টৰ ভট্টাচাৰ্যৰ ওচৰলৈ? প্ৰীতিৰ গাটো ভাল নহয়। গা বেয়া নে মন বেয়া? মা প্লিজ, মনৰ মাজত অনবৰতে যাবৰ এসোপা লৈ ফুৰিব, সেইকাৰণে কৈছোঁ। কালি ৰাতিৰ পৰা তাই ভমিটিং টেণ্ডেঞ্চি আহি আছে, পেটৰো বিষ, কালি ৰাতি ভালকৈ শুৱাই নহ'ল। হয় নেকি? তহঁতে মোক কথাটো কোৱা নাই যে, তাৰ মানে? এতিয়া ক'লো নহয়, মই উপজাচি সোধাৰ কাৰণেহে কৈছোঁ। মা প্লিজ, ৰাতিপুৱাই পোৱা এইবোৰ, ৰাতি পুৱাই পুৱাই বেয়াকৈ কথা পাতিবলৈ কাৰ মন যায়? কি কৰিবি, মোৰেই দুৰ্ভাগ্য। বাৰু ঠিক আছে, তই এতিয়া যা, সোনকালে আহিবি। মই ইয়াত এটা দিনো শান্তিত থাকিব পৰা নাই, সেইটো কাৰণে হয়তো গাটো বেয়া লাগিছে। মই মোৰ ডাঙৰ কিবা এটা হৈছে বুলি মই ভবা নাই, ডাক্তৰ আহিলে গম পাবই নহয়। প্ৰব্লেমটো কি হৈছে মোক ভালকৈ বুজাই ক'লে কাৰো একো অপকাৰ নহয়।
কি অসুবিধা পাইছা? লক্ষণটো কি? ভমিটিং টেণ্ডেঞ্চি আৰু অলপ অলপ পেটটো বিষাইছে। নহ'ব, কিবা এটা কৰিবই লাগিব। সকলোকে মই বুজাই দিব লাগিব যে মোক কাৰো সহায়ৰ প্ৰয়োজন নাই। মই যাম আৰু এটা দিনো মই এইখন ঘৰত থাকিব নোৱাৰোঁ। কিন্তু মই যাম ক'লৈ? হ্যালো ইপ্সিতা, মর্নিং মর্নিং, ভালেই নহয় খবর? শুনছুন, মই তোক এটা বিশেষ কামৰ বাবেহে ফোন কৰিছোঁ। মোক এটা ডাঙৰ হেল্প লাগে অ'। এটা ভাড়া ঘৰ লাগে মোক। মই থাকিম, সঁচাই কৈছোঁ, বিলিভ মি। সেইবোৰ বহুত কথা, ফোনত নহয়, লগ পালে ক'ম। কৈছোঁ নহয় ক'ম বুলি, তই মুঠতে আজি যিকোনো প্ৰকাৰে মোক এটা ঘৰ বিচাৰি দে। হ'ব হ'ব, তই প্লিজ মোক এইকণ হেল্প কৰি দে না। অ'কে, বাই। কি অসুবিধা হৈছে? কি অসুবিধা? একো নাই, মই ইয়াত খাবলৈ পোৱা নাইনে পিন্ধিবলৈ পোৱা নাই। মই সুধিছোঁ কি অসুখ হৈছে? সাধাৰণ। সাধাৰণ যদি ডাক্তৰ আনিব লগা হ'ল কিয়? কিয়? ডাক্তৰ অনাত ক্ষতি কি? মোৰ মনটো ইমানো ঠেক নহয় যে মই তেনেকৈ ভাবিম। ময়ো এগৰাকী মাক, এগৰাকী মহিলা, কিবা সমস্যাৰ সমাধান কৰিব পাৰোঁ বুলিহে কথাটো সুধিছোঁ। আৰু এইটো ৰুমলৈ সোমাই আহি মই কাৰো একো ক্ষতি কৰিব বিচৰা নাই, আৰু ইয়ালৈ নাহিলেও মোৰ কিবা সাংঘাতিক ক্ষতি হ'ব বুলি মই নাভাবোঁ। মই ইয়াত এটা দিনো শান্তিত থাকিব পৰা নাই, সেইটো কাৰণে হয়তো গাটো বেয়া লাগিছে। মই মোৰ ডাঙৰ কিবা এটা হৈছে বুলি মই ভবা নাই, ডাক্তৰ আহিলে গম পাবই নহয়। প্ৰব্লেমটো কি হৈছে মোক ভালকৈ বুজাই ক'লে কাৰো একো অপকাৰ নহয়। কি অসুবিধা পাইছা? লক্ষণটো কি? ভমিটিং টেণ্ডেঞ্চি আৰু অলপ অলপ পেটটো বিষাইছে। কথাটো এনেকুৱা হ'ব নোৱাৰে নেকি? কেনেকুৱা? যে এইটো এটা প্ৰেগনেঞ্চি কেছ, তেনেকুৱা হ'ব নোৱাৰাটো কোনো কাৰণ নাই। কথাটো মই তেনেকৈ ভবাই নাই। সকলো কথা নিগেটিভ কৰি নাভাবিলেও হয়। মই তাক এবাৰ লগ কৰোঁ। নালাগে মা, তেনে কথা আপুনি মনলৈ নানিব। মই তাৰ মাক, সি মই ক'লে বুজিব লাগিব। আৰু
শুনা, মই তাক খুব ভালকৈ বুজাম। সি তোমাৰ জীৱনটো এনেকৈ ধ্বংস কৰিব নোৱাৰে। গৰ্ভত বাঢ়ি অহা সেই মধুৰ সপোনটোৱে আমাৰ সকলোবোৰ যন্ত্ৰণা পাহৰাই ৰাখিছিল। হেজাৰ হেজাৰ সপোনৰ সেই বাগিচাখন, হেজাৰ হেজাৰ আহাৰ সেই ফুলনিখন প্ৰচণ্ড ধুমুহাই টচ নচ কৰি নিয়া দেখিলোঁ। আমি চাই থকাৰ বাহিৰে একো কৰিব নোৱাৰোঁ। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।